শ্রদ্ধেয় দেউতা, দেউতা আজি তোমালৈ বৰকৈ মনত পৰিছে কৰ্তব্য আৰু দায়িত্বৰ মাজত তোমাৰ সেই সদাব্যস্ত মুখখন, প্ৰতিশ্ৰুতিৰে ভৰা সু উজ্জ্বল চকুহাল, সোণালী সপোন কঢ়িয়াই ফুৰা বিশাল অন্তৰখন আজি পাৰে পাৰে বৰকৈ মনলৈ আহিছে। শৈশৱত তুমিয়েই আছিলা মোৰ পৰম সুহৃদয়। হাউনীয়া পথাৰৰ বোকাপানীৰ মাজত মূৰত তালপাতৰ জাপি আৰু হাতত কোৰ লৈ কিমান যে পুৰণি আলিবোৰ চিকুণাই নকৈ সজাইছিলা, আজি বাৰে বাৰে মনত পৰিছে সেই শৈশৱৰ দিনবোৰ। ধাননি পথাৰখন সজাল হৈ উঠিলে তোমাৰ চকুত ভাহি উঠা সুখৰ অনুভূতি আৰু বাণে ধুইনীয়া পথাৰখন দেখি তোমাৰ স্মৃতিয়ে আজি বাৰে বাৰে আমনি কৰিছে। শৈশৱৰ শাৰদীয় অনুভৱ, তোমাৰ মনৰ মাজত কঢ়িয়াই ফুৰা তোমাৰ উদাৰতা আৰু ত্যাগৰ আশীষেৰে আমাৰ জীৱন ধন্য কৰি সংগোপনে গুচি গ'লা। আমাক এৰি থৈ তুমি য'তেই আছা কুশলে থাকা।